আমি আলোচনা কৰি আছিলোঁ যে লক্ষ্য বস্তুটো যদি দিয়া থাকে ৰশ্মিচিত্ৰৰ সহায়ত যে অৱতল দাপোনৰ কিদৰে কি কৰে প্ৰতিবিম্বটো গঠন কৰে তাৰ চিত্ৰ আঁকি আছিল আগৰ ক্লাছত আমি শিকিছিলোঁ যে লক্ষ্য বস্তুটো অসীমত থাকিলে কি হ'ব আজি আমি শিকিম যে লক্ষ্য বস্তুটো যদি ভাস্কেন্দ্ৰৰ বাহিৰত থাকে তেতিয়াহ'লে ছবিটো কেনেকুৱা হ'ব মই ইয়াত জাষ্ট তোমালোকক বুজাবৰ কাৰণেহে আঁকি দিছোঁ মই ছবিটো বেলেগকৈ আঁকি দিম পেঞ্চিলে সেইটো তোমালোকে চাই ল'বা সেইটো নিচিনা হ'ব লাগিব মুঠতে ছবিটো এতিয়া আঁকিবা কেনেকৈ তোমালোকে যে প্ৰথমতে মই তোমালোকক কালিয়ে কৈছিলোঁ যে ন চেণ্টিমিটাৰ দৈৰ্ঘ এডাল ৰেখা আঁকি ল'বা তাৰপিছত এই চুকটোৰ পৰা এঘৰ লৈ এইখিনিত মই কি দিবলৈ গৈছিলোঁ মেৰু মেৰুৰ পৰা তিনিঘৰত ফ'কাছ আকৌ ফকাছৰ পৰা ভাস্কেন্দ্ৰলৈও কি ল'বলৈ গৈছিলোঁ তিনিঘৰ ল'বলৈ গৈছিলোঁ যে এইটো মেৰু এইখিনিত মই ল'বলৈ গৈছিলোঁ ফকাছ আৰু এইখিনিত ল'বলৈ গৈছিলোঁ ভাস্কেন্দ্ৰ তাৰপৰা আমি কি কৰিব লাগে যে প্ৰতিফলন পৃষ্ঠখন কেনেকৈ আঁকে যে এই ভাস্কেন্দ্ৰৰ পৰা মেৰুটো জুখি তাত আমি কি কৰিব লাগিব চাপটো আঁকিব লাগিব এইদৰে ওল এতিয়া আমি জানো যে প্ৰতিবিম্বটো গঠন হ'বলৈ হ'লে আপত্তিত ৰশ্মি আমাক লাগিব দুডাল আৰু তাহাঁতি প্ৰতিফলন হোৱাৰ পিছত যিটো বিন্দুত কটা কটি কৰিব সেইখিনিতে আমাৰ কি হ'ব প্ৰতিবিম্বটো গঠন হ'ব হ'ল তেতিয়াহ'লে আমি লক্ষ্যবস্তুটো ভাস্কেন্দ্ৰৰ বাহিৰত ধৰা আমি ইমান মানতে ল'লোঁ ওৱান পইণ্ট ফাইভ চেণ্টিমিটাৰমান ল'বা যে এইডাল মুখ্য অক্ষৰ কি কৰিব লাগিব সমান্তৰালকৈ যদি আঁকোঁ আমি নিয়মটো কি পাইছিলোঁ যে আপতিত ৰশ্মিডাল মুখ্য অক্ষৰ যদি সমান্তৰাল হয় ঘূৰি যাওঁতে সি কি হ'ব ফকাচৰ মাজেদি যাব এইটো হ'ল এইডাল হ'ল আপতিত ৰশ্মি এইডাল হ'ল তোমাৰ প্ৰতিফলিত ৰশ্মি তাৰপিছত আকৌ আৰু এডাল আপতিত ৰশ্মি আঁকিব লাগিব ধৰা আপত্তিটা ৰশ্মিডাল যদি আমি ভাস্কেন্দ্ৰৰ মাজেদি দিওঁ তেতিয়া কি পাইছিলোঁ যে আপতিত ৰশ্মিডাল যদি তিনি নম্বৰ নিয়মটো আছিলে ভাস্কেন্দ্ৰৰ মাজেদি যায় তেতিয়া আকৌ সেই বাটেদিয়ে কি হ'ব ঘূৰি আহিব ধৰা এইটোদি গ'ল এইফালেদি যদি যায় আকৌ সেইটো বাটেদিয়ে কি হ'ব ঘূৰি আহিব যে সেইডালেই আপত্তিত ৰশ্মিও হ'ব প্ৰতিফলিত ৰশ্মিও হ'ব তেতিয়াহ'লে এইডাল এডাল প্ৰতিফলিত ৰশ্মি আৰু এইডাল এডাল প্ৰতিফলিত ৰশ্মি ইহঁতি এই বিন্দুটোত কটাকটি কৰিছে হ'ল তেতিয়াহ'লে ইয়াত তাহাঁতি কি কৰিব প্ৰতিবিম্বটো গঠন কৰিব তেতিয়াহ'লে ইয়াত আমি লিখিব লাগিব যে প্ৰতিবিম্বৰ অৱস্থান প্ৰতিবিম্বটো ক'ত আছে ভাস্কেন্দ্ৰ আৰু ফকাছৰ মাজত আকাৰটো ইয়াতকৈ সৰু সেইটো কাৰণে আমি লিখিম সংকুচিত আৰু প্ৰকৃতিটো কি হ'ব যে দাপোনখনৰ আগফালে যদি থাকে তেতিয়া প্ৰকৃতিটো হ'ব সৎ আৰু ওলোটা নেক্সট তিনি নম্বৰত আহিব যে তিনি নম্বৰত লক্ষ্য বস্তুটো যদি ভাস্কেন্দ্ৰত থাকে এই লক্ষ্য বস্তু ভাস্কেন্দ্ৰত থাকিলে এই লক্ষ্য বস্তুটো যদি ভাস্কেন্দ্ৰত থাকে তাৰ প্ৰতিবিম্বটো আমি কেনেকৈ আঁকিম আগৰ নিচিনাকৈ ন চেণ্টিমিটাৰ আঁকিবা এইফালৰ পৰা এক লৈ পেলাই তোমালোকে দিবা মেৰু তিনি ঘৰত ফকাছ তিনি ঘৰত ভাস্কেন্দ্ৰ মেৰু ফকাছ আৰু ভাস্কেন্দ্ৰ ভাস্কেন্দ্ৰক কেন্দ্ৰ হিচাপে ধৰি ইয়াৰ পৰা ইয়ালৈকে জুখি তাত তোমালোকে এটা কি কৰিবা চাহ বাকিবা এনেকৈ এইটো তাৰপিছত তোমালোকে লক্ষ্য বস্তুটো ক'ত আছে ভাস্কেন্দ্ৰত যে ইয়াৰ পৰা আঁকিলা ওৱান পইণ্ট ফাইভ চেণ্টিমিটাৰমান আঁকিবা এইটো ইয়াত গৈ যদি মুখ্য অক্ষৰ সমান্তৰাল হয় তেতিয়াহ'লে ঘূৰি আহোঁতে কেনি যাব সকাহৰ মাজেদি যাব হ'ল এইডাল আপতিত ৰশ্মি এইডাল প্ৰতিফলিত ৰশ্মি আকৌ ছেকেণ্ডটো আমি কি কৰিম যে আপতিত ৰশ্মিডাল ফকাচৰ মাজেদি যদি যায় এইখিনিত আকৌ প্ৰতিবিম্ব গঠন নহয় কাৰণ এইডাল প্ৰতিফলিত ৰশ্মি এইডাল আপত্তিত ৰশ্মি তাত নহয় আমি কি পাইছিলোঁ দুই নম্বৰ নিয়মটো যে আপত্তিত ৰশ্মিডাল যদি ফকাচৰ মাজেদি যায় সি ঘূৰি আহোঁতে কি হ'ব মুখ্য অক্ষডালৰ সমান্তৰাল হ'ব এইডাল এনেকৈ যাবগৈ আৰু এটা কথা তোমালোকে চাবা যে যেতিয়া লক্ষ্য বস্তুটো ভাস্কেন্দ্ৰত থাকে তেতিয়া এই লক্ষ্য বস্তুটোৰ আকাৰ আৰু প্ৰতিবিম্বৰ আকাৰটো কি হ'ব একেই হ'ব যদি ওপৰলৈ তোমালোকে দুই চেণ্টিমিটাৰ দিয়া তললৈও কি পাবা দুই চেণ্টিমিটাৰ পাবা আকাৰটো কি হ'ব লক্ষ্য বস্তুটোৰ আকাৰৰ সৈতে প্ৰতিবিম্বৰ আকাৰটো সমান হ'ব আৰু যিহেতু দাপোনৰ আগফালে থাকিব সেইটো কাৰণে তাৰ প্ৰকৃতিটো কি হ'ব সৎ আৰু ওলোটা এইটোহে প্ৰতিবিম্ব দেই এইখিনিত কটাকটিটি কৰিছে যদিও এইটো প্ৰতিবিম্ব নহয় কাৰণ প্ৰতিবিম্ব গঠন হ'বলৈ হ'লে প্ৰতিফলিত ৰশ্মি দুডালে কটাকতি কৰিব লাগিব এইডাল আপত্তিত এইডাল প্ৰতিফলিত এইডাল আপত্তিতহে সিহঁতি কটাকতি কৈছে যদিও নহ'ব ইয়াৰ প্ৰতিফলিত এইডাল এই প্ৰতিফলিত আৰু এই প্ৰতিফলিত দুডাল যিটো বিন্দুত কাটিছে তাতহে তোমালোকৰ কি হ'ব প্ৰতিবিম্ব গঠন হ'ব